নমস্কাৰ বন্ধুসকল, আজি মই আপোনাক এটা মেছৰ কাঠিৰ যাদু দেখুৱাম। এইটো মেছৰ কাঠিৰ যাদুৰ কাৰণে মই চুপ্ৰিম চানফ্লাৱাৰ আৰু 2.50 টকা হয় এইটো, সেইটো আপোনাক আজি দেখাম মই। আৰু আপুনি এইটো দেখিছেই নিশ্চয়, আপুনি এইটো এইটো কৰিবলৈ এইটো ব্যৱহাৰ কৰিব পাৰে। এইটো ভাল মেছৰ কাঠি, আপুনি মাত শুনিছেই নিশ্চয় মেছৰ, বা আপুনি চায়ে লওক। এয়া মেছ ধেৰ আছে, ইয়াত বহুত মেছ আছে, মেছৰ কাঠি আছে ইয়াত। তাৰপৰা এইটো মই এটা বস্তু কৰিম, এনেকৈ কৰাৰ লগে লগে এইটো নাইকিয়া হৈ যাব। কৰিমনে? এই কৰিছোঁ, সেয়া ৰ'ব। 1, 2 নাই নাই নাই, মই বেলেগকে কৰিম এইটো। ৰ'ব, এইটো ইয়াত আছে নহয়, নাজানো থ। এয়া চাওক, এবাৰ ইয়াত মোবাইল এটা আহি গ'ল, আৰু এতিয়া আপুনি চাব এই মোবাইলটো হেৰি কৰি বেলেগ এটা মোবাইল আহিব নীলা। আপুনি দেখিছে এইটো নীলা মোবাইল এটা আহি গ'ল, এইটো বৰ আচৰিত কথা। এবাৰ এইটো নীলাটো এৰি পেলাই এবাৰ এই চাধা খাই যায় মানুহে, এই সেনেকুৱা টেমা এটা উলিয়াই দিয়ে, চাধা সেইখিনি খাই যায়। দেখিলে, এই আজিৰ যাদুটো মোৰ এইটো, আৰু এইটো মই ট্ৰেন্সফৰ্ম কৰি মেছৰ কাঠি বনাই দিম। আকৌ আজি যাদুটো এইটোৱে হৈছে। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই সদায় আপোনাক বহুত যাদু শিকাই থাকিম। বাই বাই, হেভ এ গুড ডে'।